নমস্কাৰ মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই দেখাম বিকলাই ৰিটাৰে কেনেকৈ ঘৰ সাজিব পাৰে। মই এতিয়া মিস্ত্ৰীজনৰ ওচৰলৈ যাওঁ, মিস্ত্ৰীজনক সোধোঁ যে কেনেকৈ ইটাডোখৰ এডোখৰ লগায়। প্ৰথমতে আপোনালোকক দেখাই লৈছোঁ ইটাডোখৰ কেনেকৈ চিমেণ্ট সানি লৈছে। এইটো এনেকে লগাই মানে ন চিমেণ্টটো এনেকে লগাব লাগে নেকি দাদা? হয় এইমতে লগালে মানে ফিক্স হৈ যায়। অঁ ভালদৰে ব্ৰিকোলাইটৰ লগত ব্ৰিকো ফিক্স হৈ যায় মানে। আচ্ছা নৰ্মেলটো লগালে মানে আপোনাৰ ক্ৰেক হৈ যায় যিটো ষ্টাৰ চিমেণ্ট? হয় হয় আৰু আপোনাৰ 25 কিলোত 450 চিমেণ্টটো দাম। চিমেণ্টটো এই ইটাৰটোৰ নাম হৈছে ব্ৰিকোলাইট। দেখিবলৈ পাইছে ব্ৰিকোলাইট। তো ইটাখিনি ক'ৰ পৰা আনিছে দাদাজনক অকণমান সুধিম ক'ৰ পৰা কেনেকৈ আনিছে। দাদা কওকচোন এই ইটাটো ক'ৰ পৰা আনিছে? নমস্কাৰ, আপোনাৰ নামটো? মোৰ নামটো পাপু গগৈ। ইটাটো আনিছোঁ আপোনাৰ গুৱাহাটীৰ পৰা। হয়, লাগিলে ক'ব, কম দামতে দিয়া হ'ব। আৰু যিটো ইয়াত চিমেণ্ট লগায় ব্ৰিকোফিক্স, ইটাটো নাম হ'ল ব্ৰিকোলাইট আৰু চিমেণ্টটো নাম হ'ল ব্ৰিকোফিক্স। তো ব্ৰিকোলাইটৰ লগত আপোনাৰ ব্ৰিকোফিক্স হে ইউজ কৰিব লাগে। আপোনাৰ এই আইডিয়াটো প্ৰথম ক'ৰ পৰা পালে, কেনেকৈ কি সকলোৱে জনাওক? এই আইডিয়াটো মই গুৱাহাটীলৈ কণ্টেক্ট কৰিলোঁ, তাত কোম্পানী আছে। হয়, কোম্পানীয়ে ক'লে যে কি আপোনাৰ যদি নৰ্মেল ষ্টাৰ চিমেণ্ট লগালে হয়তো ক্ৰেক হৈ যাব পাৰে, কিন্তু ব্ৰিকোফিক্স যদি লগায় আপুনি হয় তেতিয়া আপোনাক যিখিনি খৰচা হ'ল গোটেইখিনি পইচাটো মানে ঘূৰাই দিব। হয় হয় নেকি? অঁ, যিটো আপোনাৰ ব্ৰিকোফিক্স চিমেণ্ট, হয় যিটো ব্ৰিকোলাইটত লগাই ব্ৰিকোফিক্স চিমেণ্টটো আপোনাৰ 25 কিলোত 650। এতিয়া এই বস্তুটো যদি এই ইটাটো যদি আপোনাৰ ওচৰত বিচাৰে, কোনোবাই যদি বিচাৰে, তো আপোনাক যোগাযোগ কৰিলে পাবনে? যোগাযোগ কৰিলে পাব। আৰু যিটো আপোনাৰ 650 চিমেণ্টতে মই 600 টকা দিম। হয়, আৰু যিটো ইটা আপোনাৰ গুৱাহাটীতে পাই যাব। হয়, টেনশ্যন নাই। এইটো আচলতে আপোনাৰ কম ইটাত মানে বেছি জোৰাই কৰিব পাৰি, নহয় জানো? ইয়াত আপোনাৰ বহুতখিনি সুবিধা হয়। হয়, কামটো আপোনাৰ সোনকালে ওলায়, আপোনাৰ বালি দৰকাৰ নাই, যোগালীও দৰকাৰ নাই নেকি? মই আপোনালোকৰ ইয়াত দেখিবলৈ পাইছোঁ যোগালী এজন নাই। যোগালী নহ'লেও কাম চলি যায়, মিস্ত্ৰী যদি ওচৰত যদি আপুনি ষ্টাৰটো ষ্ট্ৰক কৰি থ'ব পাৰে। হয়, মানে আপোনাৰ সময় নালাগে, খুব কম সময় কম সময়ৰ ভিতৰত ঘৰ ওলায়। আপোনাৰ 10 দিনৰ কাম আপোনাৰ 5 দিনত হ'ব। ইয়াত কোনো ধৰণৰ মানে আপোনাৰ বালি দৰকাৰ নাই? ইয়াত বালি দৰকাৰ নাই। চিমেণ্টৰ বস্তাটো এনেকুৱা ধৰণৰ থাকিব, চাই লওক আপোনালোকে ব্ৰিকোফিক্স। আৰু ইয়াৰ ইটাডোখৰ নাম হৈছে ব্ৰিকোলাইট আই চাই মাৰ্ক, হয় সম্পূৰ্ণ আই চাই মাৰ্ক লিখা আছে, আই চাই ব্ৰিকোলাইট। আপোনালোকে শুনিলে যে দাদাজনে ক'লে সকলোখিনি কথা। কাৰোবাক যদি এনেকুৱা ধৰণৰ ইটা লাগে বা চিমেণ্ট লাগে, এই দাদাজনক যোগাযোগ কৰিলে হয়, মই নাম্বাৰটো দি দিম বাৰু আপোনালোকক। আহকচোন মিস্ত্ৰীজনৰ লগত অকণমান চিনাকি হওঁ, আৰু কেনেকৈ কি কাম কৰিছে চাওঁ। আপোনাৰ ঘৰটো ঘৰত হৈছে? ঘৰ গাঁৱতে। গাঁৱতে? তো আপুনি কিমান বছৰৰ পৰা এই কামটোৰ লগত জড়িত হয়? কামটো বেছি দিন হোৱা নাই, 4 বছৰমান হৈছে। 4 বছৰমান কাম কৰা। আপুনি আকৌ এবাৰ দেখুৱাব নেকি এই ব্ৰিকোলাইট ইটাটো কেনেকৈ জোৰাই কৰিব লাগে? আপোনাৰ সেই চটা কি বুলি কয়, এই চটাৰ নাম কি? এইখন গুলমলা বুলি কয়, পলিচ গুলমলা। হয়, এই ইটাডোখৰ আপোনাৰ দৈৰ্ঘ্য কিমান? দৈৰ্ঘ্য 2 ফুট আছে। 2 ফুট? হয়, আৰু আপোনাৰ এইটো কি বুলি? 8 ইঞ্চি। 8 ইঞ্চি? 8 ইঞ্চি। তো আপোনাৰ 4 ইঞ্চি
এইফালে যে ফন্ডৰ এফালে ৰঙা এটা এটা দুৰা কৰিলে এটো কাৰণটো কি এখন মানে আগতে মাৰি থোৱা আছিল ওয়ালখন মানে আগতে মাৰি থোৱা হল হয় এটো কাৰণে এতিয়া এই ব্ৰিকোফিক্স ব্ৰিকোলাইটটো মানে লগোৱা কথা মালিকে ক'লে এটো কি আপোনাৰ মানে নতুনকে এটো হেৰি আহি মানে নতুনকে এইটো আপোনাৰ আইডিয়াটো পালে তাৰমানে দাদা জানে নহয় জানো এইটো মানে অলপ কম পাবৰ কাৰণে অঁ এইটো মানে আপোনাৰ এই ব্ৰিকোফিক্স অঁ ব্ৰিকোলাইট এটাটো দিলে আপোনাৰ ঘৰটো ওপৰৰ মহলাৰ লটটো কমটি পায় লটটো কমটি পায় আৰু কম খচাত হয় অলপ অঁ অঁ তো দেখিলে আপোনালোকে মিস্ত্ৰীজনে সকলো কথাখিনি আপোনালোকক বুজাই ক'লে আৰু মই বিশেষ ক'বলগীয়া নাই বাৰু মিস্ত্ৰীজনৰ জৰিয়তে আপোনালোকে নম্বৰ থাকে মই নম্বৰটো ডিছক্ৰিপশ্যনত দি দিব তো ভিডিঅ'টো ইমানেই আছিলে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি পেলাই